লকডাউনের মাজতে এক করুণ দৃশ্য দেখবলে পাওয়া গল দুই কনমানি সন্তানক লো অসহায় মাতৃ হাহাকার পরিস্থিতি ছয় মাহর পিছত নিজ ঘরলে বলে যাত্রা করলে রাখি দেব নামের মহিলাগী লকডাউনের করুণ ছবি দুটি কনমানি সন্তানক লো অসহায় মাতৃর হাহাকার ছমাহর পিছত নিজ ঘরলে যাত্রা রাখি দেবর হয় আমি কব খুঁজছো হঠাৎ দেশজুড়ি লকডাউন ঘোষণা করার বাবে চরম জমর যাতনার সম্মুখীন হওয়া রাখি দেব নামর এই মহিলাগৰাকীৰ কথা মেঘালয়ৰ লেউডহৰ এই মহিলাগৰাকী ব্যৱহাৰৰ বাবে গৈছিল কলকাতালৈ কিন্তু লকডাউনৰ বাবে কলকাতাতে আবদ্ধ হৈ পৰে দুই সন্তানসহ মহিলাগৰাকী তিনি মাহ কলকাতাত থকাৰ সময়তে শেষ হয় ৰাখিৰ হাসুতীয়া ধন লকডাউন কিছু শিথিল করাত বাসেরে শিলচরৰ জয়পুৰত উপস্থিত হয় মহিলাগৰাকী কিন্তু শিলচৰতো তেওঁ সন্মুখীন হয় জীৱনৰ কঠিন বাস্তৱৰ সৈতে ধন দিব নোৱাৰাৰ বাবে আত্মীয় দুই সন্তানসহ ৰাখিক উলিয়াই দিলে ঘৰৰ পৰা বর্তমানে ওনাকে আমার সব টাকা পয়সা সব চুরি হয়ে গেছে। আমি ফেব্রুয়ারির 25 তারিখ গেছিলাম করতে গিয়ে, খোলার পরে তারা খুঁজছে তোমরা যে জায়গায় যেতে, তার মানে যে অ্যাপ্লিকেশন আছে আমার কাছে এইদিকে এমএলএ অ্যাপ্লিকেশন শুন দিয়া খুঁজছে তোমরা যেন যেতে যাও গিয়া। উপায়ন্তৰ হৈ সন্তানৰ কাণফুলি বন্ধকত দি তেওঁ উপস্থিত হয় শিলচৰৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত। তাতে ৰাখি দেৱৰ খবৰ পাই আন্তৰ্জাতিক মানৱ অধিকাৰ আয়োগে দুৰ্যোগ প্ৰশমন বিভাগৰ সৈতে যোগাযোগ কৰি অসহায় মহিলাগৰাকীক ঘৰলৈ পঠোৱাৰ ব্যৱস্থা কৰে। অৱশেষত ছমাহৰ পিছত ৰাখিয়ে ঘৰ অভিমুখী যাত্ৰা আৰম্ভ কৰে। কিন্তু ৰাখি মাত্ৰ এটা উদাহৰণহে। হঠাৎ ঘোষণা কৰা লকডাউনে এনেদৰেই অমানিশা নমাই আনিলে খাতি খোৱা বহুতৰ জীৱনলৈ। শিলচৰ প্ৰাণীৰ উদ্ধ লস্কৰ নিউজ 18 অসম নৰ্থ ইষ্ট। মৰাণত সাপ্তাহিক লকডাউনৰ ব্যাপক প্ৰভাৱ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে শেহতীয়াকৈ মৰাণতো দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিড 19ৰ সংক্ৰমণ। প্ৰতি শনি আৰু দেওবাৰে ঘোষণা কৰা লকডাউনৰ প্ৰভাৱ সৰ্বাত্মক পৰিলক্ষিত হৈছে। সকলো ধৰণৰ ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণভাৱে বন্ধ হৈ পৰিছে। মৰাণগৰৰ চৰাইদেউ জিলাৰ অংশ মৰাণ পৌৰসভাৰ অন্তৰ্গত হোৱাৰ বাবে লকডাউন মানিছে সৰ্বসাধাৰণ নাগৰিকে। একেদৰে নগৰখনৰ ডিব্ৰুগড় জিলাৰ অংশতো লকডাউনৰ প্ৰভাৱ সৰ্বাত্মক পৰিলক্ষিত হৈছে। 37নং ৰাষ্ট্ৰীয় ঘাইপথেৰে কেৱল দূৰণিবতীয়া যান বাহনৰ চলাচল কৰা হয় কৰোণা সংক্ৰমণ ৰোধৰ বাবে ৰাজ্য চৰকাৰে সপ্তাহৰ শনিবাৰ আৰু দেওবাৰে লকডাউন ঘোষণা কৰিছে আৰু লকডাউনৰ আজি অন্যতম দেওবাৰ আৰু এই দেওবাৰ দিনা আজি লকডাউনৰ প্ৰভাৱ মৰাণ নগৰত এনেধৰণে প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। সকলো দোকান পোহাৰ বন্ধ হৈ পৰিছে, ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ হৈ পৰিছে। ইয়াৰ সমান্তৰালকৈ আৰক্ষী প্ৰশাসনে তৎপৰতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। অত্যাৱশ্যকীয় যান বাহনসমূহৰ ক্ষেত্ৰত ৰেহাই দিয়া হৈছে আৰু অৱশ্যে আন আন কিছু যান বাহনৰ ক্ষেত্ৰতো কিছু শিথিলতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু ক'ব লাগিব যে শেহতীয়াকৈ মৰাণ নগৰত যি কোভিড-19 আক্ৰান্ত সংখ্যা বৃদ্ধি পোৱাৰ ফলত আন যি জনসাধাৰণ আতংকিত হৈ পৰিছে আৰু লকডাউন সম্পূৰ্ণৰূপে মানি চলা পৰিলক্ষিত হৈছে। আৰু মোৰ ওচৰতে আছে মৰাণ নগৰৰ এজন সচেতন ব্যক্তি, আপোনাৰ ওচৰলৈ আহিছোঁ। কেনেধৰণৰ প্ৰভাৱ পৰিছে মৰাণত এই লকডাউনত? যথেষ্ট প্ৰভাৱ পৰিছে, আপোনালোকে নিশ্চয় জানে। কেইদিনমান আগত মৰাণ ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়ৰ তিনিজনকৈ লাটমণ্ডল কৰোণাত আক্ৰান্ত হৈছিল আৰু এজন চৰকাৰী শিক্ষক কৰোণাত আক্ৰান্ত হৈছে। আমি জানিব পৰা মতে থমচম তিনিআলিৰ এজন ব্যক্তি বৰ্তমান কৰোণাত আক্ৰান্ত। ইতিমধ্যে আমাৰ চৰাইদেউ জিলা আৰু ডিব্ৰুগড় জিলা হ'ল গাঁও পঞ্চায়ত, চৰাইদেউ জিলা হ'ল পৌৰসভা। চৰাইদেউ জিলাত যেনেকুৱা পৌৰসভাত স্বতঃপুতভাৱে মানুহে বন্ধ পালন কৰিছে, সেইধৰণে গাঁও পঞ্চায়ত এলেকাতো মানুহে স্বতঃপুতভাৱে বন্ধ পালন কৰিছে। যিহেতু আপোনালোকে জানে যে দেওবাৰে যি সাপ্তাহিক বজাৰ হয় সেই সাপ্তাহিক বজাৰো বন্ধ হৈ পৰিছে। মানুহ সৰ্বসাধাৰণ খাতি খোৱা মানুহৰ যথেষ্ট অসুবিধা হৈছে। অত্যাৱশ্যকীয় মূল্যবৃদ্ধিৰ ফলত মানুহে জ্বলা কলা দেখিছে। গতিকে আমি ৰাইজৰ প্ৰতি ৰাইজ নহয় আমি ৰাইজৰ হৈ
सरकार प्रति विनम्र अनुरोध जाते अपने अत्यावश्यक सामग्री मूल्य बृद्धि रोध कर राइजक जाते सका दिए হয় নিশ্চয়কৈ এটা কথা ক'ব লাগিব যে লকডাউনৰ পৰিপ্ৰেক্ষিতত অত্যাৱশ্যক সামগ্ৰীৰ মূল্য বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে যাৰ বাবে মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদো মৰাণ নগৰত চলিছে আৰু ক'ব লাগিব যে এই সমগ্ৰ মৰাণ নগৰত আজি দেওবাৰ দিনটোত এনেধৰণে লকডাউনৰ প্ৰভাৱ সৰ্বাত্মক হৈ পৰিছে সকলোৱে লকডাউন মানি চলা পৰিলক্ষিত হৈছে।